বিদায় 2023 আজি 31 ডিসেম্বর আজি 2023 বর্ষৰ অন্তিমটো দিন আৰু কেইটামান ঘণ্টা তাৰ পিছত এটা নতুন বছৰ দিন মাহ বাগৰি অবহেষত বছৰটোৰ বিদায় ক্ষণত আমি উপনীত হৈছো হেতিয়া আজি হ'ব পুৱা নুপুৱাৰ হিচাপ নিকাশপুৰ আৰু লগতে হ'ব নতুনক আদৰাৰ পৰিকল্পনা বহুত এটা নতুন সংকল্পৰ বাবে আজিৰে পৰাই সাজু হ'ব বিশ্ববাসী 31 ডিসেম্বৰৰ দিনটো সমগ্ৰ বিশ্বতে জাকজমকতাৰে পালন কৰা হয় আৰু বছৰটোৰ শেষৰ দিনটো লোক মানুহৰে পালন কৰিবলৈ সাজু হৈছে লগতে ৰাজ্যবাসীও 2023 বৰ্ষক বিদায় দি নতুন বছৰক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী আজি নিশা পৰিয়াল বা লগ বন্ধু আত্মীয়ৰ হৈতে লগে ভাগে মিলি এসাজ খাবলৈও চলিছে প্ৰস্তুতি এই ধৰণে পুৰণি বছৰটোক বিদায় দি নতুন বছৰটাক আদৰিবলৈ ন উদ্যমেৰে আদৰিবলৈ সাজু হৈছে বিশ্ববাসী আৰু প্ৰতি বছৰৰ দৰে 31 ডিসেম্বৰ উপলক্ষে প্ৰশাসনৰ ফালৰ পৰা কিছু নীতি নিৰ্দেশনাও বান্ধি দিয়া হৈছে আৰক্ষীৰ ফালৰ পৰা স্পষ্টকৈ কিছু বাৰ্তা দিয়া হৈছে বিশেষকৈ উদ্ভণ্ডালি নকৰিবলৈ আহ্বান জনোৱা হৈছে বা সুৰাপান কৰি বাহন চলোৱা লোকসকলক তেওঁলোককো এক প্ৰকাৰ এটা তেওঁলোককো স্পষ্ট বাৰ্তা আৰক্ষীয়ে দিছে 31 ডিসেম্বৰ লগতে আজি বিভিন্ন ঠাইত হয়তো বনভোজকাৰী দলসমূহে ভিৰ কৰিছে বনভোজস্থলীসমূহত বনভোজৰ দলসমূহৰ ভিৰ এইকেইটা দিনত ডিসেম্বৰ মাহত যথেষ্ট দেখা গৈছে ক'ৰবাত পাহাৰৰ দাঁতিত নহ'লে ক'ৰবাত নৈ কাষে এই ধৰণে বিভিন্নজনে আজিৰ দিনটোত বিশেষকৈ হয়তো ভিৰ কৰিছে পুৱাতে ওলাই গৈছে বনভোজ খাবলৈ আৰু বিদায় 2023ক কৰিবলৈ বা এটা বছৰক বিদায় দিবলৈ হয়তো কোনোবাই বহু পালে বছৰটোত কোনোবাই হয়তো কিছু হেৰুৱালে কোনোবাই হয়তো সকলোৱে সকলোখিনি হেৰুৱাইছে কিন্তু সেই সকলোবোৰ পাহৰি পুৱা নোপোৱাৰ দুখ বেদনাবোৰ পাহৰি নতুন বছৰটোক ন উদ্যমেৰে আদৰণি জনাবলৈ সকলোৱে এইধৰণে সাজু হৈছে নাচি বাকি ফূৰ্তি কৰি 31 ডিচেম্বৰৰ নিশা নতুন বছৰটোক আদৰণি জনাবলৈ সাজু হৈছে পুৰণিক বিদায় দি নতুনক আদৰাৰ বাবে কিন্তু কি কৰিব পাৰিব কি নোৱাৰিব ঠায়ে ঠায়ে বিশেষ ব্যৱস্থা প্ৰশাসনে কিছু নীতি নিৰ্দেশনা ধৰি বান্ধি দিছে আৰু নৱবৰ্ষ উদযাপনৰ বাবে মহানগৰ আৰক্ষীয়ে বান্ধি দিছে কঠোৰ নিৰ্দেশনা 31 ডিচেম্বৰত সষ্টম হৈ থাকিব আৰক্ষী চাৰিওফালে সুৰাপান কৰি গাড়ী চলালে জৰিমনাৰ লগতে গ্ৰেপ্তাৰো হ'ব পাৰে ভংগ কৰিব নোৱাৰিব যান বাহন আইন সময়মতে বন্ধ কৰিবই লাগিব বাৰ ৰেষ্টুৰা নিৰ্দিষ্ট সময়ত বাৰ ৰেষ্টুৰা বন্ধ হ'ব লাগিব পাঁচ মিনিটো যদি অধিক বাৰ খোলা থাকে তেনেহ'লে ব্যৱস্থা লোৱা হ'ব আনকি অনুজ্ঞা বাতিল হ'বও পাৰে নিৰ্দেশনা অমান্য কৰিলে আইনগত ব্যৱস্থা লোৱা হ'ব বুলি স্পষ্টকৈ বাৰ্তা ইতিমধ্যেই দিছে আৰক্ষীৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা আনন্দ কৰক এটাই মেছেজ আনন্দ কৰক কিন্তু হ'ব লাগিব সজাগ অসুবিধা হ'ব নোৱাৰিব কোনো পৰীক্ষাৰ্থী বা ৰোগীয়া লোকৰ যদি কোনোবাই সুৰা পান কৰি বা তেনেকুৱা কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন কৰি বাহন চলায় আৰু যদি আৰক্ষীৰ হাতত সেইখিনি ধৰা পৰে তেতিয়াহ'লে আমাৰ আইনত যি লিখা আছে বা আইন যিটো লিগেল প্ৰভিজন আছে সেইমতে ড্ৰাইভিং লাইচেন্স কেঞ্চেল হ'ব পাৰে ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল হ'ব পাৰে ফাইন হ'ব পাৰে আৰু কোনো কোনো ক্ষেত্ৰত কাৰাগাৰলৈ যাব লগা পৰিস্থিতিৰো সৃষ্টি হ'ব পাৰে গুৱাহাটীত থকা যিখিনি ক্লাব বা তেনেকুৱা ধৰণৰ বাৰ আৰু ৰেষ্টুৰেণ্ট য'ত বাৰ লাইচেঞ্চ আছে নিৰ্ধাৰিত সময়সীমা যাতে কোনেও অতিক্ৰম নকৰে আৰু যদিহে সেই নিৰ্ধাৰিত সময়সীমা অতিক্ৰম কৰা আমাৰ নজৰত আহে তেতিয়াহ'লে আমি আইনগত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম আৰক্ষীৰ সেয়া স্পষ্ট কথা ৰাজপথত অভিযানো চলিছে নিশাও ৰাজপথত অভিযান চলিছে অভিযানৰে আমি দৃশ্য কিছু দেখুৱাইছোঁ 31 ডিচেম্বৰৰ পূৰ্বে গুৱাহাটী মহানগৰীত চৌদিশে এইধৰণে পৰিবহণ বিভাগৰ পানী নসৰকা তালাচী অভিযান য'ত মন্ত্ৰী নিজে আছে উপস্থিত অভিযানৰ সময়তে কেমেৰাত বন্দী হ'ল কেইজনমান সুৰাপাই চালকৰ আমোদজনক কিছু দৃশ্য আৰক্ষীৰ লগতে সেনা বিষয়াও হাৰি নগ'ল অভিযানত পৰিবহণ বিভাগে চলোৱা অভিযানত ব্ৰেথ এনালাইজাৰৰ পৰীক্ষাত ফেইল কৰিলে খোদ খাকী পোছাকধাৰীয়ে অভিযানৰ নেতৃত্ব দিয়া পৰিবহণ বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক মাত লগাবলৈ গৈ ব্ৰেথ এনালাইজাৰৰ পৰীক্ষাত অৱতীৰ্ণ হৈ ফেইল কৰিলে এজন খাকী পোছাকধাৰীয়ে আৰু নিজকে ভাৰতীয় সেনা জোৱান বুলি চিনাকি দিয়া দুই বিষয়াৰ অভদ্ৰামীয়ে সকলো যেন সীমা চেৰাই পেলালে সংবাদ মাধ্যমৰ আগতেই লম্ফজম্ফ কৰি অৱশেষত 10,000 টকাৰ জৰিমনাৰ চালান লৈ উভতিল এই দুই বিষয়া আপুনি এনেকৈ কৰে নহ'ব একেবাৰে ভালকৈ কৰক
हमारा पार्टी था उधर ड्रिंक्स करेंगे नहीं क्या करेंगे ड्रिंक्स करना मना नहीं है ड्रिंक्स करके गाड़ी नहीं चलाना चाहिए सर गाड़ी ड्रिंक्स वाला आदमी तो ड्रिंक्स पार्टी था तो यार गाड़ी चलाएगा नहीं क्या करेगा वो बंदा उधर ही पटकी है अकेले अभी आपके लिए आप आदमी है अपना मालूम नहीं है यार अलग नहीं बना सकता तो लेटर दे दे तो लेटर दे दे लेकिन इसमें लेटर दे दे किसका कि शिलोंग से नहीं क्या इधर चलेगा क्या शिलोंग से गाड़ी चलेगा मेरी बात है दारू पी के नहीं बात कर रहे हो यार भाई एक मिनट भाई एक भाव का चक्कर तक चक्कर ना ना कोई बात नहीं लेके आ रहे मैं पूरे स्टाफ को बुला देता हूं मैं लेटर दे दूंगा लिखित में लिखित में सॉरी बोल ठीक है हेरी बोलो सर अपना अपना उसमें भी फोन करो मेरे लिए ओए हेजन को खबर दे हां बोल सर सॉरी सॉरी सर डम थोड़ा गलत किया हमने अपने आप ने क्या ये बात एकदम से से तो भाई एकल लोले ईमान से पूरी गई कैमरा आसे आपको मोबाइल हो गई ओए ये भी आप क्यों मतलब नाम नहीं सर हो जाएगा आप लिखिए हम हम बॉडी पहन के आपका कैंप में जाके बोलेगा मुकुट बूमरा बूमरा ये मुकुट बाकी में दूर अब भी मेरा নিশা এই ধরনে চলিছে বিভিন্ন ঠাইত অভিযান মুঠৰ ওপৰত চৰকাৰ প্ৰশাসন আচলতে বা আৰক্ষী বা প্ৰশাসন সজাগ হৈ থাকিবলৈ আহ্বান জনাইছে আৰু 31 ডিচেম্বৰত উদযাপন কৰক কিন্তু এটা কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিৱেশ নহয় সজাগ হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে প্ৰতিবেদন আগবঢ়াইছোঁ নিশাৰ ৰাজপথত চলিছিল অভিযান আমাৰ সাংবাদিক হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট ইংৰাজী নৱবৰ্ষ আদৰিবলৈ সমগ্ৰ বিশ্ববাসী সাজু হৈছে ৰাজ্যবাসী আৰু তাৰ সমান্তৰালকৈ যিহেতু ইংৰাজী নৱবৰ্ষ অৰ্থাৎ 31ষ্ট দিনাখন যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখি খুৰাচাই চালকৰ বিৰুদ্ধে এনেদৰে অভিযান চলা দেখিবলৈ পোৱা গৈছে য'ত এই মুহূৰ্তত মন্ত্ৰী পৰিমল শুক্লবৈদ্য আহি অহা দেখিবলৈ পোৱা গৈছে আৰু তেওঁ নিজেই এই অভিযানৰ নামা দেখিবলৈ পোৱা গৈছে লগতে পৰিবহণ দল ইয়াত যিহেতু যি এ বি চি পইণ্ট আছে এ বি চি পইণ্টত অভিযান চলা দেখিবলৈ পোৱা গৈছে ইয়াত দেখিছে আপুনি দুচকীয়া আৰু যি চাৰিচকীয়া বাহন আছে সেই বাহনৰ চালকৰ বিৰুদ্ধে এই অভিযান চলোৱা হৈছে লগতে সুৰাপাৰী চালকক নাকি লগোৱাৰ বাবে এই মুহূৰ্তত বেড এনালাইজাৰ যি আছে সেই বেড এনালাইজাৰ যি পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে আৰু কেৱল এই স্থানতে নহয় গুৱাহাটী মহানগৰীৰ বিভিন্ন যিবোৰ স্থান আছে সেই স্থানসমূহত আজি পৰিবহণ বিভাগে আজিৰ লগতে বিগত আজি এসপ্তাহ ধৰি এনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু কালি যিহেতু বছৰটো অন্তিমটো দিন আৰু বছৰটো বন্তি অন্তিমটো দিনাখন যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় বা দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু বিগত সময়ছোৱাত দেখিব পোৱা গৈছিল যে দুৰ্ঘটনা ফ্ৰী কৰা দেখিবলৈ পোৱা গৈছিল বা দুৰ্ঘটনা হোৱা কোনো ধৰণৰ হোৱা দেখিবলৈ পোৱা যোৱা নাছিল আৰু মুখ্যমন্ত্ৰী যিহেতু নিৰ্দেশ জাৰি কৰিছে যে এইবাৰো তাতে যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু দেখিছে আপুনি মন্ত্ৰী পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই এই নিজে অভিযানত এই মুহূৰ্তত প্ৰত্যেকখন গাড়ী চোৱা দেখিবলৈ পোৱা গৈছে ৰাজপথত নিজে নমা দেখিবলৈ পোৱা গৈছে আৰু লগতে পৰিবহণ যিসকল বিষয়া আছে বিষয়াসকলে এই মুহূৰ্তত অভিযান চলা দেখিবলৈ পোৱা গৈছে লগতে পৰিবহণ আয়ুক্ত আদিল খানেও এই যি অভিযান সুৰাপাৰী চালকৰ বিৰুদ্ধে যি অভিযান সেই অভিযানত নমা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকখন
দুচকীয়া চাৰিচকীয়া সকলোবোৰ গাড়ী এই মুহূৰ্তত পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে আজি মহানগৰ আয়ুক্ত বা মহানগৰ আৰক্ষী যি আয়ুক্ত আছে সেই আয়ুক্তই নিজে সংবাদমেলযোগে প্ৰকাশ কৰিছিল যে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নহয়, যাতে সুৰাপিয়া পাৰ্টি কৰক, কিন্তু সুৰাপিয়া চালকসকলে যাতে কোনো ধৰণৰ দুৰ্ব্যৱহাৰ নকৰে, অৱদামী নকৰে বা অত্যাধিক মাত্ৰা সুৰা সেৱন নকৰে। আৰু লগতে আজি দিনটো লগতে 31 ডিচেম্বৰ নিশা সমগ্ৰ আজি গুৱাহাটী মহানগৰীত এনেধৰণে অভিযান চলিব, উৰে নিশা অভিযান চলিব আৰু পুৱাৰ ভাগতো কিছু অংশত অভিযান চলাৰ সম্ভাৱনা আছে। এই মুহূৰ্তত আমি জিএছএলৰ দৃশ্য দেখাই আছোঁ, জিএছএলৰ এবিচি পইণ্টৰ দৃশ্য দেখাই আছোঁ। দেখিছে আপুনি কেনেদৰে দুচকীয়া চাৰিচকীয়া চাল যিসকল যিবোৰ বাহন আছে সেই বাহনসমূহত অভিযান চলা দেখিবলৈ পোৱা গৈছে। আৰু মন্ত্ৰীগৰাকী আছে, তেখেতক আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম। আজি যিহেতু আপুনি ৰাজপথত নামিছে, কি ক'ব বিচাৰিব আৰু এই সুৰাপিয়া চালকৰ বিৰুদ্ধে অভিযান চলিছে? আমাৰ বিভাগে অনবৰতে এটা প্ৰয়াস কৰি থাকে যে আমি কেনেকুৱা ড্ৰাংক এণ্ড ড্ৰাইভ বা এনেকুৱা ইৰেগুলাৰিটিজখিনি আমি কমাই আনিব পাৰোঁ। তাৰ একমাত্ৰ লক্ষ্য হ'ল যে ৰাইজ যাতে এটা সুৰক্ষিত পথ পাব পাৰে। আমি সকল মানুহে বাটত আমাৰ আহিব লাগে। কিছুমান মানুহ আছে যিসকল এক অপৰিণামদৰ্শী মানুহ ড্ৰাংক এণ্ড ড্ৰাইভ কৰি থাকে, কোনো না কোনো ঠাইত হয়তো বা ড্ৰিংকছ কৰিছে, তাৰ পাছতো ড্ৰাইভ কৰে। আৰু এইবিলাকে বহুত ঠাইত আমি দেখিছোঁ যে এক্সিডেণ্ট মাতি আনে। সেইকাৰণে আমাৰ যিসকল বিভাগৰ কৰ্মকৰ্তা আছে তেওঁলোক আহে, প্ৰায় ক'বলৈ হ'লে প্ৰতি ঠাইত আহে, পুলিচৰ মানুহ আহে, এক্সাইজৰ মানুহ আহে, আৰু আমি এনেকুৱা এটা ড্ৰাইভ কৰি থাকোঁ, প্ৰতি বছৰেই কৰোঁ, প্ৰতিদিনেই কৰোঁ। এইবাৰ আপোনালোক জ্ঞাত যে গোটেই বছৰত আমি প্ৰয়াস কৰাৰ পাছতে খুব এটা আমি এক্সিডেণ্ট ৰেট কমাব পৰা নাই। এই ক্ষেত্ৰত আমি ইবাৰ আৰু কঠোৰ স্থিতি লৈছোঁ। আমি চেষ্টা কৰি আছোঁ অসমৰ প্ৰতিটা ঠাইত যাতে এনেকুৱা এটা চেকিং হয় যাতে কোনো পৰ্যায়ী ৰাইজে ড্ৰাংক এণ্ড ড্ৰাইভ কৰিব নোৱাৰে। আৰু বাকী কথাখিনিতো আছেই। আৰু এই ক্ষেত্ৰত পুলিচ, ট্ৰেন্সপৰ্ট, এই ক্ষেত্ৰত এক্সাইজ সকলোৱে মিলি বিভিন্ন ঠাইত আমি এই ড্ৰাইভটো চলাই আছোঁ, চলাই যাম। কাৰণ আপোনালোকে জ্ঞাত যে 31 কালি আহি আছে ইয়াৰে নিং, আকৌ 1 তাৰিখ এটা বছৰৰ আৰম্ভণি। কিছুমান উৎপাতীয়া মানুহ আছে যে এইবিলাক আনন্দ ফূৰ্তি কৰাৰ নামত এইবিলাক কৰি থাকে, যাতে এইবিলাক নহয়। সাধাৰণ ৰাইজ যাতে আমি সকলোৱে এটা সুৰক্ষিত পথে যাত্ৰী হ'ব পাৰোঁ, তাৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে। আমাৰ এইটো এটা কণ্টিনিউ প্ৰচেছ। আজিও আমি ষ্টেট ৰোড ছেফটি কাউঞ্চিল বহিছিলোঁ আৰু আমি এইটো খুব গুৰুত্ব দি আছোঁ। এটাই বুলি হয় খালি গুৱাহাটী নহয়, চব ঠাইত যাতে আমি আমাৰ কণ্টিনিউ এটা ড্ৰাইভ আমি চলাই থাকিব পাৰোঁ। ৰেল মন্ত্ৰী নিজে উপস্থিত আছিলে নিশা অভিযানৰ সময়ছোৱাত আৰু দ্ৰুত গতিৰ বাবে যি সময় দুৰ্ঘটনা সংঘটিত হৈছে সেই ছবিখন উদ্বিগ্নতাৰ। দ্ৰুত গতিৰ ফলত ৰাজ্যত বৃদ্ধি পাইছে পথ দুৰ্ঘটনাবোৰ। চলিত বৰ্ষত 152,281টা দ্ৰুতগতিৰ গোচৰ হৈছে, অভাৰ স্পীডিঙৰ গোচৰ হৈছে। বিগত বৰ্ষ দ্ৰুতগতিৰ গোচৰ আছিল 58,860টা। বিগত বৰ্ষত 65% পথ দুৰ্ঘটনাৰ কাৰণেই দ্ৰুতগতি আৰু 2022ত 34% দ্ৰুতগতিৰ গোচৰ ৰুজু হৈছিল। চলিত বৰ্ষত ড্ৰিংকিং এণ্ড ড্ৰাইভৰ যি গোচৰ সেয়া 2,534টা। বিগত বৰ্ষত ড্ৰিংক এণ্ড ড্ৰাইভৰ গোচৰ আছিল 1,125টা। 2022 বৰ্ষটোত অৰ্থাৎ ইয়াৰ পূৰ্বৰ বছৰটোত হেলমেট পৰিধান নকৰা গোচৰ আছিল 65,359টা। চলিত বৰ্ষত হেলমেট পৰিধান নকৰি বাহন চলোৱা যি গোচৰ সেয়া ৰুজু হৈছে 120,472টা। 2022 বৰ্ষত বাহন চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰৰ গোচৰ আছিল 887টা। চলিত বৰ্ষত বাহন চলোৱাৰ সময়ছোৱাত মোবাইল ফোন ব্যৱহাৰৰ গোচৰ 1,472টা। চলিত বৰ্ষত এপ্ৰিলৰ পৰা নৱেম্বৰলৈকে 55 কোটি টকাৰ জৰিমনা পৰিবহণ বিভাগে বিহিছে। 55 কোটি টকাৰ জৰিমনা 2022 বৰ্ষত পৰিবহণ বিভাগে বিহিছিল 49 কোটি টকাৰ জৰিমনা।
আৰু বছৰটোৰ